खुदा कृष्ण आधि व्याधि जरा मृत्यु भय प्राण उपसर्ग प्रिया जते को आश्रय गोचे बेशी दुख दैवर बुझने जिए मने থাকে प्रजा आनंदित मने आरु फेहि चारिगिरि शिखर ओपर আছে চাৰিখান মনো নিত সৰোবৰ একো সৰোবৰে সত যোজন কজুৰি আছে দধিৰ গুৰুত গুৰ জলে ভৰি পুৰি এই গধৰ্ম সকলে তত কৰি স্নান পানে যুগৰ ঐশ্বৰ্য মানে পাৱে বিদ্যমান নন্দ কবনক আদি দেৱৰ উদ্যান সেই চাৰি পৰ্বতত আছে চাৰি থান বৰ বৰ দেৱগণ দেৱী সংগ কৰি সেই বনে ফুৰে নানা বিনোদ আচৰি গন্ধৰ্ব সকলে বেৰি গাৱে নানা গীত ফুৰে মধু গন্ধ লোভে ভূয়া প্ৰতিনিত আৰু হোমেৰুৰ ঢোকা আছে আঠ ঘেৰে আঠ দিশে আঠ গোটা পৰ্বতে আৱৰি দীঘলে 18,000 পথজাৰ উতলে 1,002 পহৰ বিস্তাৰ আছে সুমেৰুৰ চৌপাশক জাতি ধৰি নপাৰে চলিতে যেন একো ভীতি গুৰি অষ্টাদশ ক্ষুদ্ৰগিৰি আছে মেৰু মূলে বেৰি কণিকাক যেন কেশৰ সকলে এই কেৱল সুবৰ্ণ মেৰু কৰে জলমল অগণিক দিক জলে পৰম নিৰ্মল হত কুম্ভী নামে আছে ব্ৰহ্মাৰ নগৰী মেৰুৰ ওপৰে মধ্য স্থানে আছে গৌৰী ৰামদূত যোজনস্থলী চৌফালে সমান কৰি আছে বিশ্বকৰ্মে শিল্প নানা স্নান তাৰ 8 দিশে আছে 8খান পুৰি 502,000 পথ জুৰি এই বাসৱ প্ৰমুখ্যে দিগ পাল সমৰ্থৰ নানাবিধ বৰ্ণে জলে কৰ্মে বিধি বঘৰ হিমাজন মূৰীৰ বিধ তাৰ চৌপ্ৰচাৰান বহে গয়া বেদ ফদে বদা অসংখ্যাত বাৱে তাল যত বিনা অনেক বিধান জাত বহি ব্ৰহ্মায়াসী কৰন্ত দেৱান যতে গোচৰ কৰে পাৱে আশী খেদ বুজি আখবাৰে তাৰ দেত পৰিচ্ছেদ ঐদানিক হোম জম্বু দ্বীপৰ বিধান হোমেৰু জুৰিছে 16,000 প্ৰমাণ ইলা বিত পৰিকৰ বুজিও বিচাৰ দুই ভিত্তি 18,000 হৱে তাৰ আনশয় বৰিষৰ বুজিও প্ৰমাণ চাৰি দিক পঞ্চমহা যাৰ তাৰ স্নান 12,000 গণি 6 পৰ্বতৰ সমান পৰিয়া সূতা দক্ষিণে উত্তৰ মতে দ্বীপ অসীম পূৰ্বত দীৰ্ঘে লাগে যদি
হাৰি ধিকতিখ হাজাৰ ৰকজুৰি ছয় মেৰুৰ দুই পাশে বিতে প্ৰকাশ আৰু দৈ গৈল চতুৰ্থ যাৰ দুটয় অধিক ষাঠি হাজাৰ ৰাম ৰাম তাৰ দুই পাশে দুই বৰি তাৰ অধিক ষাঠি হাজাৰ প্ৰহৰ সমুদ্ৰ প্ৰৱেশী দুয়ো আতি ঘটৰ লেখায় মোটি জম্বুদ্বীপলৈ খপহ ৰহি দৌৰি সভা সদ পদ মহাভাগৱত বিৰাট ৰূপৰ মনোহৰ কথা যত মনে মিলি কৃষ্ণৰ পাৱে মিলিবে বিষয় কৰে অনিৰুদ্ধ মহামনি ভূমে অহন্তয়োগে পৰীক্ষিত নিপতিত জয়কেশৰ ভৈল বামন স্বৰূপে অবতৰী অনিদিত দান মাগিবাক বলিৰ সভাক গৈল পাছে চন্দ ভাৱে তিনি পদ
পদ ভূমি মাগি লইলা পাছে জুখিবে লাগিলা পাৱে রাম এক পদে পৃথিবী পাতাল সমতে জুড়িয়া রইল মার্গী আড়া ভরি মহাবেগ ধরে উপর লাগি গইল রাম শরণৰ বিধয়ঙ্গুষ্ঠৰ নগৰ লাগি প্ৰহাৰ ব্ৰহ্মাণ্ড ভেদিয়া বাহিৰৰ হন্তে আহি ভৈল জলধাৰ এই বামনৰ গীত চৰণ মহিমা বিধতা দেখিল তাত কিবা বস্তু দিয়া পুজিব বলনে সেহেৰি জল পৰম নিৰ্মল কমণ্ডলু ভৰি লৈ বামনৰ ভৰি পখালি পূজলি শিকেয়াগ বাহি চরণ রঙাকে খবর ধুলি মিশ্র হইয়া জল হইলে কনির বল গঙ্গা দেবী যাক বলি নাম বিষ্ণুপদী নাম ভৈলয়নুপাম সেইদিনা হন্তে টান পৰশতে যাৰ সকলে লোকৰ পাপ হৰে বিদ্যমান এই নিরন জন চিদানন্দ ঘন গঙ্গা জল রূপ ধরি জগত নিসার করিমা লাগে আপনি মহন নহরি ইটো বামনৰ চৰণ ধৰ্যৰ ধৱল পতকা প্ৰায় বিষ্ণুপদী মায়ে আকাশৰ পথে ধাৰাসাৰে বহি যায় যারে কযোগ অন্তরে পালন মহল কদিব থান উত্ৰাণ পাদৰ পুত্ৰ বজাত প্ৰকাশন বিদ্যমান দেখি গঙ্গা জল পরম নির্মল ধ্রুবর ভৈল ফুলক ফুলন্ত আমার ইষ্ট দেবতার ইটু দিব পদুদক এরাম এতে
কৃষ্ণৰ ভূতি ভকতি বাঢ়িবে লাগিল না ধ্ৰুৱ বৈলচিত প্ৰেমে পুলকিত দেহত লাগি হ'ল ধাৰে নয়নৰ বহৱে লুটক কৃষ্ণত ভৈল সমাধি আনন্দৰ হত ডুবিলা সাক্ষাৎ বিষয়ৰ দুখ বাধি দৰে আপোনাৰ ঘেৰে ভয় ডুবে গঙাক আদি পৈনৱন্ত মহাভয় গৱন্ত মানিলন দয়া পোনাক অনন্তৰে সপ্তৰি সিগণে দেখা গংগা গোসানিক আনন্দিত চিত তনু পুলকিত বাঢ়িল প্ৰেময় অধিক মহাভক্তি যোগ বাঢ়িল কৃষ্ণত নিৰন্তৰে তাক সম্বাদ মুকুতি হুককো এৰিছে পূৰ্বত বিষয় দেখে অখাৰ নৰিগণে মহাভূত মনে বোলে এইটো জল ধাৰ তপস্যাৰ এইটো অত্যন্তিক সিদ্ধি ইহাংগেন কেহে বুলি সাৰ বুলি তৰা জনা দুটমাদে গংগাৰ জল দৌৰিল উজেন মুকুতি মুখসকলে ইয়ে কচিতে দৌৰিল পৰম সাদৰে আজিও বহে পবিত্ৰ জলনি শেষ হন্তে নামি আহি গংগা দেৱী স্বৰ্গত ভৈল প্ৰৱেশ নিৰ্মল ধমল দেখি তাৰ জলয় আনন্দিত দেৱগ অড়মঘাদৰে পৰহি লাগিৰে উপহাম কৰিম সংখ্যাত কোটি বিমান ফুৰিয়া দেৱৰ লোকে আৱৰি আছে তৈৰ পৰা দামী বিষ্ণু পদি আহিলন্ত বেশ ধৰি মেৰুৰয় পৰে ব্ৰহ্মাৰ নগৰে ওড়িশাৰি দ্বাৰা হৈলা চাৰি নাম ধৰি চৌভিতি লাগি দেখনে বহিবে লৈলা সীতা নামে ধাৰা বিৰুক নামিয়া গন্ধ মাদন কচাই ভদাস বৰিকে পূৰ্বক বহিয়া সমুদ্ৰে পৰিল যাই এই বংগ নামে ধৰা মেৰুৰ নামিয়া চাৰি মাইল অৱন্ত হৈল কেতুমাল নামে বৰি কত পৰি পশ্চিম সাগৰে গৈল ভদ্ৰা নামে ধাৰা উত্তৰ দিশত চাৰিয়া মেৰু শিখৰে তিনি গোটা সীমা পৰ্বত চাৰিয়া প্ৰৱেশ ভৈল সাগৰে দক্ষিণ দিশত হোমে
মেৰুৰ নামে অলকানন্দ নামত অনেক পৰ্বত চাৰি ভগত হেমৱন্ত শিখৰত তৈৰহন্তে নামি মহাবেগ ধৰি ভাৰত বৰিফল পাই আনু পৰ্বতক বিদাৰিয়াবলে সাগৰে পৰি নাযায় এই জল জল বিন্দু পৰখিলে মাত্ৰ পাপীও খৱে উদ্ধাৰ কতে মহিমা পঢ়িবে নাপাৰি হেনয় হিত গংগা হিমা পৰ্বতৰ কাষে মনোহৰ গণচয় প্ৰকাশ ফল ফুল ভৰে ডাল ভাগি পৰে যতেক বিষয়াশয় জীৱনত মেৰায়া গাত নৱকীখলয় মেলি যেন নাৰী গণে পুৰুষৰ সংগে কৰণতে আশ্ৰয় কেলি আম জাম বেল দাব নাৰিকল পিনস পলাশ সাৰি উঠি উঠি তাত পক্ষীয় সংখ্যাত ফুৰয় ফল বিচাৰি এই কৌকিল সকল খায়া তাৰ ফল তেজে ললিত বাণী তাক গীত বুলি হৰিণী সকলে অমীপ চাপে নাজানি পুষ্প যাই জ্যোতি সেৱতী মালতী কুমুদ কুণ্ড মধাই অশুভ চম্পক কেতকী তগৰ আনু নানা পুষ্প পুষ্পত গুঞ্জৰি গুঞ্জৰি মধুকৰ কৰে ৰুল নানাবিধ মধু চুম্বন কৰয় অন্য অইনে হুৱে ভুল নিৰ্মল ধৱল জলে চল চল সৰু বৰয় আছে তাত কহাৰ কুমুদ পদ্মে বিকশিত ৰাজহংসয় খ্যাত আন জল চৰ চন্দ্ৰক ভিতৰ তেজে ললিত নাল মৎস্য নিৰন্তৰে দেৱা দেই কৰে অতি ভনীয়া তাৰ সংবাদ ৰাম হেনৰি বস্ত্ৰলে দেৱতা সকলে নাৰী সগন সংগে লৈ গন্ধৰ্বে গাৱয় অপেশ্বৰা নাচে বিহাৰ কৰি ফুৰয় ৰাম কতো জলে তলে কতো গহৰে নাহিবা ধাতা সংবাদ আপোন ইটাৰী ফুৰে নানা ঠাই মুখ্য দেৱতাৰ নাশ বেনৰ চাপিয়াই ওচৰ ভাগৱত আদিতৰ আন শাস্ত্ৰ যত ইহাৰ আগত বাতিৰ যেন পোহৰ আতি কৰে ইহাৰ শ্ৰৱণে
বিবেক মন পোষ পৰম দুৰ্বাৰ অজ্ঞানয়ান্ধাৰ গুণিবে পনীৰ মনত উদয় হইবে কি পাময় দিবন্ত দেখাতে হলে মনোৰথ যত সাধিবা সমস্ত সিজন হবে কুরিয়া প্রবল মহাবা গবক কথা ও রাম পরম দুর্লভ মনৈষ হরের নগরে তোয়াগ বৃথা কহে অনিৰুদ্ধ পৰম বিশুদ্ধ এই ধৰ্মৰ বান্ধিও জন্ম কথা বলে ইলাকে বোলারা শংকৰৰ সংকটখন আৰাধনা ফল হুকনি গদতে ধনি হুকনি পৱৰ নৱবৰি কত আছে মূৰ্তি মাধৱৰ নামত শংকৰ খন মূৰ্তি তমোময় ইলবিত পৰিষদ প্ৰকাশ কৰয় নাহিকে পুৰুষতাত শংকৰ বিনায় জাতু সাপি আছে গৌৰী কিৰাক নপাই পাপৰ কাৰণ হব নৱ স্কন্ধ কহিবু নিবাৰা তোমাৰ আগত এই ৰাম ৰাম অবুদ খাদাৰ নাৰী কণলয়া হঙে কৰণ কৰে তুনি অনন্ত কৰঙে জপত তাহান্ন মহা মন্ত অপজন্ত সম্বুধি বলন্ত ভোজ
ভগৱন্ত ভকতৰ আশ্ৰয় শৰণ শৰণ পদ্মজাৰ ভৰি ফুৰি আছে দিব ঐশ্বৰ্য যাহাৰ সেৱকে সংসাৰ কৰে যাৰ নাম স্মৰি অভকত জনে ফুৰে উপায় বিচাৰি ৰাও ৰাও কথাকে সংসাৰ কৰে জগত নিয়ম তথাপি তোমাৰ কিছু নাহিকে বিগম নাপাৱে ঢুকিয়া মায়া ময় গুণে যাক নদৰিবে কোননো মুখ্যজনে টানে যদি বোলা ফুৰা পানে আশকতি যাৰ কেন মতে জ্ঞান নদা কি বেটা সম্বাৰ শুনাতে বে পহুইটো কথাৰ উত্তৰ বিষয় লম্পট দৃষ্টি হৈল যি খবৰ রাম দেখাম দেহে দেখে ভয়ঙ্গে কর মাতোয়াল ই মন্দিরা ভোজনে রঙা নয়ন বিখাল বিখে খন্ড ইটু আদি রূপ বিপরীত কৰি আশা নাগ কইনা গণ বিমোহিত পাতালনি বাসিনাগ কইনাই আছে যত বুজি বাক যায় তজু শৰণ পদ্মত চৰম পৰশি কামে বিমোহিত হুই পুঁজি বেন পাৰি কামে থাকে মুহ গৈ দুখে সদা চিদুয়াগে সে নয় অনন্ত প্রভু প্ৰণাম তোমার হেন অনন্ত কোনে নোবোলে ঈশ্বৰ নাহি তাক ক্ষম আৰু অধম বৰ্বৰ ৰামাভিটো জগতৰ সৃষ্টি স্থিতি সংসাৰৰ পৰম কাৰণ যাক ভুলে নিৰন্তৰ নপাৱে তিনিৰ দুখে কদাচিতো যাক এতেকে অনন্ত কৰি ভুলয় তোমাক রাম পৃথিবী মণ্ডল আছে একোটা ফণতে সে তো হৰি যেন দেখিও খাই খাবে সোনা কহো সৃষ্টি হুয়ে তোমাতো জীমতে প্রথমে মায়া কুব করা কোথায় ধরে উপজে বিজ্ঞান মহা তত্ত্ব পাছে সমস্তে তত্ত্বকে কৰি শ্ৰেষ্ঠ হৈ আছে সেই শুদ্ধ ৰূপে তুমি সৰ্জিলা ব্ৰহ্মাক কানে পুত্ৰ ৰুদ্ৰ আমি সজুম সৰ্বাক আমার বিভূতি ইয়ে থেকে আমার হুয়ে সৃষ্টির জগতে পঞ্চমহাভূত দেব ইন্দ্রিয় বর্গ সর্জময়ী অহংকার উপাধি হবাগ রাম পাশে দেব
নহবে হুয়া একথাই সজু ব্রহ্মাণ্ড গতজু অনুগ্রহ পাই কিন্তু তজুয়াই গাবেদ জরিবদি করি ইঠাইতে থয়াই আছে গাঁৱে গাঁৱে বেৰি রাম রাম থানা যেন বন্দি করি থুয়ে আমার জানিবাহি পতন্তর হয়ে মায়ের রচনাই তুচর যে তুমি গড়ে পালিবাক লাগিয়ে খবর আবৰি অবসানে হৰিণীতে জগত সকলে বৰিবাক লাগিছায়া পূৰ্ণিমায়া বলে সৰ্বলোকে জানেইতো মায়াৰ সৰ্জন উপায় নজানে কেহু ইহাৰ তৰণ আমি করলু ঈশ্বরত চরণে প্রণাম গড় দয়া তো জুমায়া হৌক উপখাম ভদ্রশনি বাকি প্রজা গুণ কুকি পায় হয় গ্রীব মূর্তি ধরি আথত কথায় ধৰ্মতনয় ভদা সভা মহামতি সেই বৰিষত থাকি কৰত ভকতি হয় গিবৰূপী বাসু দেৱক ধিয়াই কৰতয় অনেক স্তুতি ভকতি বিনয় রাম দেখি কইত কোন কালর অন্য অনেক প্রাণী লাগি আছে মরিবাক এরম দেখি অনে দেখে কেন মায়াবী পরিত বিষয়ক চিন্তি পাপ করে নিত দেখে বাপ ভায়া পুত্ৰ আগতে